কোনোবা এজন মানুহে যেতিয়া সফা হৈ থাকিব বিচাৰে তেতিয়া তেওঁ কি কৰে প্ৰতিদিনে গা ধুৱে প্ৰতিদিনে পিন্ধা কাপোৰখিনি সলাই নতুন কাপোৰ পিন্ধে আৰু তেতিয়াহে এজন মানুহ সফা হৈ থাকিব পাৰে কিন্তু যদি আপোনাৰ মনটোক আপুনি সফা কৰি ৰাখিব বিচাৰে তেনেহলে আপুনি আপোনাৰ মনটোকো ধুৱাব লাগিব আপুনি আপোনাৰ মনটোৰ ওপৰত থকা কাপোৰখিনিও সলাব লাগিব আৰু মনটোৰ ওপৰত থকা কাপোৰখিনি সলাবলৈ হলে আপুনি সদায় নতুন নতুন ভাল ভাল কথা শুনিব লাগিব নতুন নতুন ভাল ভাল কথা পঢ়িব লাগিব আৰু যিমান পাৰে সদায় পজিটিভ থকাৰ চেষ্টা কৰিব লাগিব যাৰ দ্বাৰা আপুনি আপোনাৰ মনটোকো সদায় এটা নতুন দিশৰ ফালে আগুৱাই নিব পাৰিব মানুহৰ জীৱনটোত দুই ধৰণৰ মানুহে কেতিয়াও ছাকচেছ এচিভ কৰিব নোৱাৰে এখিনি সেইখিনি মানুহ যিখিনিয়ে মাত্ৰ ভাবি থাকে কিন্তু কেতিয়াও একো কাম ষ্টাৰ্ট নকৰে আৰু এখিনি সেইখিনি মানুহ যিখিনিয়ে যিকোনো এটা কাম খুব সোনকালে ষ্টাৰ্ট কৰি দিয়ে আৰু কৰি গৈ থাকে কিন্তু এবাৰো ভাবি নাচায় যে কি হ'বলৈ গৈ আছে যদি কিবা এটা আপুনি পাব বিচাৰিছে তেনেহ'লে আপোনাৰ চেষ্টাটোক সলনি কৰক আপোনাৰ লক্ষ্যটোক নহয় এবাৰ শান্ত হৈ ভাবি চাওক যিটো কাম আপুনি আজিৰ পৰা ইমান বছৰ ধৰি কৰি গ'ল সেই কামটোৰ দ্বাৰা যদি আপুনি আপোনাৰ লক্ষ্যত উপনীত হ'ব পৰা নাই তেনেহ'লে কেনা আপোনাৰ সেই কামটোত আছে আপোনাৰ লক্ষ্যটো সম্পূৰ্ণ ঠিক জেগাতে আছে মাত্ৰ সলনি কৰক সেই লক্ষ্যটোৰ ফালে যোৱাৰ ৰাস্তাটো যিজন মানুহৰ অন্তৰত মনত কিবা এটা কৰাৰ প্ৰতি ইচ্ছা থাকে সেইজন মানুহৰ এইখন পৃথিৱীত একো বস্তুৱেই অসম্ভৱ হ'ব নোৱাৰে সমস্যাৰ আগত দেখি পলাই যোৱাটো বহুত সহজ কথা কিন্তু মনত ৰাখিব প্ৰতিটো সমস্যাই জীৱনৰ এটা ডাঙৰ ডাঙৰ পৰীক্ষা ভয় কৰাখিনিয়ে জীৱনত কেতিয়াও একো পাব নোৱাৰে যিখিনি সাহসেৰে আগবাঢ়ি যায় সিহঁতৰ হাতৰ মুঠিতে গোটেই পৃথিৱী থাকে বাঘে যেতিয়া চিকাৰলৈ জঁপিয়াই তেতিয়া সদায় দুখোজ পিছুৱাই লয় আপোনাৰ জীৱনতো যদি কিবা সমস্যাই আপোনাক পিছলৈ ঠেলিছে তেনেহ'লে আপুনি কেতিয়াও ভয় নাখাব কাৰণ ইয়াৰ পাছতেই জীৱনটোৱে আপোনাক এটা দীঘল জাপ মৰাৰ বাবে সাজু কৰিছে কাম এটা কৰিবলৈ যাওঁতে আপুনি কিমানবাৰ ফেইল হ'ল সেইটো মানুহে কেতিয়াও মনত নাৰাখে মানুহে সেই দিনটোহে মনত ৰাখে যিটো দিনত আপুনি সফল হ'ল সেইবাবে যদিহে জীৱনত কিবা এটা কৰিবলৈ যাওঁতে বাৰীৰ প্ৰতিও ফেইল হৈছে সেইখিনিক সদায় পাহৰি যাওক আৰু মনত এইটো ৰাখক যে আপুনি হাৰিবৰ বাবে নহয় জিকিবৰ বাবেহে জন্ম লৈছে কেতিয়াও জীৱনত ৰিস্ক লোৱাৰ পৰা ভয় নাখাব হয়তো আপুনি জিকি যাব নতুবা আপুনি এটা ডাঙৰ শিক্ষা পাই যাব এইখন পৃথিৱীত সমস্যা অকল আপোনাৰ লগতে হোৱা নাই সমস্যাৰ মাজত অকল আপুনিয়ে থকা নাই হাজাৰ হাজাৰ মানুহৰ প্ৰতি মুহূৰ্ততে সমস্যাৰ সন্মুখীন হৈ আছে কিন্তু এইটো সদায় মনত ৰাখিব যিকেইজন মানুহে সমস্যাত পৰাৰ পাছতো নিজকে মটিভেটেড কৰি সাহসেৰে আগবাঢ়ি গৈছে সেইকেইজন মানুহেহে জীৱনত কিবা এটা কৰিব পাৰিছে সহজে সফলতা পাবলৈ আৰু সুখী থাকিবলৈ মাত্ৰ দুটা ৰাস্তা আছে এটা হৈ গ'ল যিটো আপোনাৰ পচন্দ হৈছে সেইটোক যিকোনো প্ৰকাৰে নিজৰ কৰিবলৈ চেষ্টা কৰক দুই নম্বৰটো হৈ গ'ল যিটো আপুনি নিজৰ কৰিব পাৰিছে সেইটোক পচন্দ কৰিবলৈ শিকক জীৱনত যদি কাৰোবাৰ অন্তৰত কাৰোবাৰ মনত ভাল কথা কিছুমানেৰে সুখ দিব পৰা নাই তেনেহ'লে এটলিষ্ট চেষ্টা কৰক যে এডাল খুব ভাল ৰবৰৰ নিচিনাকৈ আনৰ দুখবোৰ মচি দিব পাৰে ইমান ধনী হোৱাৰ কোনো প্ৰয়োজন নাই যে বহুত মূল্যৱান বস্তু এটাও আপুনি মন গ'লেই কিনি আনিব পাৰে কিন্তু আপুনি নিজকে ইমান বেছি মূল্যৱানটো বনাবই লাগিব যে এইখন পৃথিৱীৰ যিমানেই ধনী মানুহ নাথাকক কিয় সকলোৱে লগ লাগিও যাতে আপোনাক কিনিব নোৱাৰে এইখন সমাজত এজন ডাঙৰ মানুহ হোৱাটো বহুত ভাল কথা কিন্তু এজন ভাল মানুহ হোৱাটো বহুত ডাঙৰ কথা সপোন আৰু লক্ষ্যৰ মাজত এটা ডাঙৰ পাৰ্থক্য আছে সপোন দেখিবলৈ হ'লে বিনা কষ্টৰ টোপনিৰ প্ৰয়োজন আৰু লক্ষ্যত উপনীত হ'বৰ বাবে
বিনা টোপনির কষ্টর প্রয়োজন। মানুহে প্রায় কয় যেতিয়াই মোৰ হাতলৈ কেইটামান পয়সা আহিব মই কিবা নহয় কিবা এটা কৰি দেখুৱামেই, কিন্তু পয়সাই কয় তই কিবা নহয় কিবা এটা প্রথমতে কৰি দেখুৱা, তাৰ পাছতে মই তোৰ ওচৰলৈ যাম। ভাগ্য, পরিস্থিতি, হাতৰ ৰেখা, এইবিলাক হৈ গ'ল দুৰ্বল মানুহৰ মনৰ কথা। আৰু যিসকলে এইখিনি কথা মনত ভৰাই লয় তেওঁলোকে নিজৰ ভৱিষ্যতটোত কেতিয়াও একো কৰিবগৈ নোৱাৰে। জীৱনত এবাৰ বা দুবাৰ বিফল হৈ যোৱাটোক হাৰি যোৱা বুলি নকয়, হাৰি যোৱা সেইটো হয় কয়। যিদিনা আপুনি মনৰ পৰা হাৰ মানি লৈছে আৰু একো নকৰোঁ বুলি আশা এৰি দিছে, সহজতে যিবোৰ বস্তু আপুনি পাই যায় সেইবোৰ কেতিয়াও দীৰ্ঘদিনীয়া নহয়, আৰু যিবোৰ বস্তু দীৰ্ঘদিন ধৰি চলি থাকে সেইবোৰক ইমান সহজে কেতিয়াও পাব নোৱাৰি। যদি আপুনি মানুহে কি ক'ব এইটো ভাবি কাম কৰা আৰম্ভ কৰিছে তেনেহ'লে মই গেৰাণ্টি দিছোঁ যে আপুনি কেতিয়াও যিকোনো এটা ভাল কাম আৰম্ভই কৰিব নোৱাৰে, কমপ্লিট কৰাটো বহুত দূৰৰ কথা। কাৰণ আপুনি যদি এটা ভাল কাম কৰে তেনেহ'লে হয়তো আপোনাক বাহ বাহ দিবলৈ মানুহ খুব কমতি থাকিব, কিন্তু যদি আপুনি এটা নগণ্য ভুলো কৰে তেনেহ'লে হাজাৰ হাজাৰ মানুহ ওলাই আহিব আপোনাৰ দুখ খুচৰিবলৈ। সফলতা নিৰ্ভৰ কৰে আপোনাৰ এটা ভাল আইডিয়াৰ ওপৰত, আপোনাৰ এটা ভাল আইডিয়া নিৰ্ভৰ কৰে আপোনাৰ এক্সপিৰিয়েঞ্চৰ ওপৰত, আৰু আপোনাৰ এক্সপিৰিয়েঞ্চ নিৰ্ভৰ কৰিব যে এটা কাম আপুনি কিমানবাৰ ফেইল হোৱাৰ পাছতো চেষ্টা কৰি আছে তাৰ ওপৰত। ইয়াৰ অৰ্থ এইটো, যিসকলে জীৱনত এবাৰো ফেইল হোৱা নাই তেওঁলোকে কেতিয়াও ছাকচেছ পাব নোৱাৰে, আৰু যিসকলে জীৱনত ফেইল হোৱাৰ পাছতো বাৰীৰ প্ৰতি চেষ্টা কৰি থাকে তেওঁলোকেহে জীৱনত সফলতা অৰ্জন কৰিব পাৰে। সফলতা মানে জীৱনত বহুত ধনী হোৱাটোক নুবুজায়, সফলতা মানে জীৱনত এজন ভাল মানুহ হোৱাটোকো নুবুজায়। সফলতা মানে হৈ গ'ল আপুনি দেখা প্ৰত্যেকটো সপোন বাস্তৱত পৰিণত কৰিব পৰাৰ সামৰ্থ্যটো। দুই প্ৰকাৰ মানুহ থাকে এইখন পৃথিৱীত, এক প্ৰকাৰ মানুহ সেইখিনি যিখিনিয়ে সমাজে কি ক'ব বুলি ভয় খায় আৰু সমাজৰ ভয়ত নিজৰ সিদ্ধান্তটো সলনি কৰি পেলায় আৰু সমাজৰ তলতীয়া হৈ থাকি ভাল পায়। দুই নম্বৰ প্ৰকাৰৰ মানুহ সেইখিনি যিখিনিয়ে নিজৰ এটা সিদ্ধান্তৰ বাবে গোটেই সমাজখনক সলাই দিব পাৰে আৰু সমাজত ৰজাৰ দৰে জীয়াই থাকিব পাৰে। যেতিয়া মানুহে কিবা এটা ভাল কাম কৰিবলৈ আগবাঢ়ি যায়, এটা ডাঙৰ কামৰ বাবে আগবাঢ়ি যায়, লক্ষ্যটো ডাঙৰকৈ লৈ আগবাঢ়ি যায়, তেতিয়া মানুহে তেখেতক বহুত কথা শুনায় যদিও লগত এজন মানুহো নাথাকে। কিন্তু যিদিনাখন মানুহে সফলতা অৰ্জন কৰে, সফলতাৰ শিখৰত নিজকে প্ৰতিষ্ঠা কৰিব পাৰে, সেইদিনাখন তেওঁক ক'বলৈ মানুহ কোনো নাথাকে, কিন্তু তেওঁৰ লগত হাজাৰ হাজাৰ মানুহ থাকে। এইখন পৃথিৱীয়ে সেইজন মানুহৰ কথা অকণমানো গুৰুত্ব নিদিয়ে যিজনে মাথোক ক'ব পাৰে। এইখন পৃথিৱীত সেইজন মানুহকহে গুৰুত্ব দিয়া হয় যিজনে কৰি দেখুৱাব পাৰিছে। সেইবাবে যদি আপুনি বিচাৰিছে যে আপোনাকো মানুহে গুৰুত্ব দিয়ক, তেনেহ'লে মুখেৰে চিঞৰিবলৈ বন্ধ কৰি আজিৰ পৰাই কামত লাগক আৰু কৰি দেখুৱাওক। আজিৰ দিনৰ আটাইতকৈ মূল্যৱান বস্তুটো হৈ গ'ল সময়, যিটোক আপুনি কেতিয়াও বিনা কাৰণত খৰচ নকৰিব। কাৰণ আপুনি সময় দিলে টকা বহুত ঘটিব পাৰিব, কিন্তু টকা দি আপুনি সময় কেতিয়াও ঘটিব নোৱাৰে। এটা ডাঙৰ লক্ষ্যৰ ফালে আগবাঢ়ি যাওঁতে যেতিয়া আপুনি একেবাৰে অকলশৰীয়া হৈ পৰিব, কোনেও আপোনাক ছাপোৰ্ট নকৰিব, কোনেও আপোনাক ভাল নাপাব, তেতিয়া আপুনি ভাগি নপৰিব। আৰু সদায় এইটো কথা মনত ৰাখিব, মানুহে সংগ্ৰাম সদায় অকলে কৰিব লগা হয়। যেতিয়া সফলতা অৰ্জন কৰে তেতিয়াহে মানুহে তেখেতৰ লগ লয়, লাগিলে সেয়া ঘৰৰ হওক বা পৰৰ হওক। যদিহে আপুনি পখিলাক ধৰি ভাল পায়, পখিলাক লগত ৰাখি ভাল পায়, তেনেহ'লে পখিলাৰ পাছে পাছে দৌৰা বন্ধ কৰি দিয়ক। তাৰ সলনি এখন ফুলৰ খেতি কৰা আৰম্ভ কৰক। যেতিয়াই আপোনাৰ ফুল ফুলিব হাজাৰ হাজাৰ পখিলা আপোনাৰ ওচৰলৈ নিজে আহি যাব। ভিডিঅ'টোৰ কথাখিনিৰ সৈতে যদি আপুনি একমত তেনেহ'লে এটা লাইক কৰিবলৈ নাপাহৰিব। আশা কৰোঁ এই কথাখিনিয়ে আপোনাৰ মনটোত বহুত বেছি পজিটিভ হোৱাত সহায় কৰিলে আৰু এই কথাখিনিৰ সৈতে আপুনি
এটা সুন্দৰ দিনৰ আৰম্ভণি কৰিব পাৰিব। এটা নতুন ভিডিঅ' হৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই প্ৰীতমে আজিলৈ বিদায় ললোঁ। তেতিয়ালৈকে চাই থাকক PS এছপাইৰিং ফিল্মছ।